হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্নিং, হেভ এ নাইচ ডে'। আমি এতিয়া যাব ওলাইছোঁ আসাম ভৱনৰ পৰা দীঘালৈ, মানে কলকাতাৰ পৰা আমি দীঘালৈ যাম। চাওকচোন আমাৰ ব্লগটো আমাৰ অৱস্থা এনেকুৱা, এটাই কান্দি আছে, এটাৰ মাকে ৰেডি কৰলে, এটাৰ মাকে ৰেডি কৰলে, মাকবিলাখনে ৰেডি হ'ল, ছোৱালীক ৰেডি কৰছে। এতিয়া গাইজ কি ক'ব আৰু, এই হৈছে আমাৰ সুখী পৰিয়াল, বেবিক খুৱাই আছে এতিয়া। আমাৰ বেবিক খুৱাই আছে, বেবি খাইছা? অঁ, পুপু যাম দিয়া খোৱা। ৰিজুৱে খুৱাই আছে এতিয়া, এতিয়া ব্ৰেকফাষ্ট কৰিব যাওঁ। ব্ৰেকফাষ্ট কৰি আছে আমাৰ লগৰীসকলে খালি তহঁতে, হে ব্ৰেকফাষ্ট মৰ্নিং টাইমত হৈ গ'ল। গুড মৰ্ণিং, ৰেডি? এতিয়া আমি যাম, আমাৰ বেবি দুটা ৰেডি হৈ আছে, ইয়াৰ ৰেডি হ'ল। এইপিনে চোৱা, হাই গাইজ, এইপিনে চোৱা, হাই গাইজ, এইপিনে চোৱা, এয়া টিচা হাই হাই গাইজ কৈছে, চোৱা এইপিনে চোৱাচোন, প্ৰাঞ্চি, প্ৰাঞ্চি, হাই প্ৰাঞ্চি, এইটো চা, ইয়ে এইটো কোন চা টিচাৰ ফটোটো চোৱাচোন, নাচাই তাই। এতিয়া ৰেডি, আমি এতিয়া এই আসাম ভৱনত আছিলোঁ আজি, আৰু এতিয়া গৈ আছোঁ ক'ত, মাইনা ক'ত যাবি? বাছ ষ্টেণ্ডত গৈ আছোঁ আমি আজি দীঘাৰ প্ৰগ্ৰেম। চ' গোটেইকেইটা ৰেডি হ'লোঁ, এই ৰিজু চলি লৈ পেলাই ৰেডি। চ' আপোনালোকে চাই থাকিব আমাৰ ব্লগটো, ইয়াতে থাকি বহুত ভাল লাগিল। আৰু কোনোবাই যদি আসাম ভৱনত আহিব বিচাৰে মোক কণ্টেক্ট কৰিব, মই আপোনালোকক মই নাম্বাৰটো দি দিম, মই নাম্বাৰটো লৈছোঁ। আসাম ভৱনৰ মানে ইয়াতে থাকিব বিচাৰে কেতিয়া, ভাল পাব আপোনালোকে ইয়াতে আহি। এতিয়া আমি মৰ্ণিঙতে ৰেডি হৈ গ'লোঁ দীঘা প্ৰগ্ৰেমত, মানে দীঘাত যাবলৈ ৰেডি হ'লোঁ। বাছ জাৰ্ণিৰে যাম, 3 ঘণ্টা লাগিব বাছত। চ' সকলো ৰেডি হৈ গ'লোঁ আৰু আমি এতিয়া গাড়ীত উঠিম, তাৰপাছত বাছ ষ্টেচনলৈ যাম দীঘা প্ৰগ্ৰেমলৈ। চাই থাকিব আমাৰ ফেমিলি ভ্লগটো, আৰু কেনেকুৱা লাগে জনাব। মই বেছিকৈ ভ্লগ বনাওঁ, আমাৰ ফেমিলিয়ে বেয়া পায়, তথাপি মই বনাই গৈ আছোঁ। মই নিজে ফোন ধৰোঁ, মই কাকো নকওঁ, মোৰ নিজৰ কাম মই নিজে কৰোঁ, মই কাকো নকওঁ মোৰ কেমেৰাটো ধৰ বুলি। এই বাছ ষ্টেচন পালোঁ আৰু এয়া হৈছে দীঘাত যোৱা বাছ, আহকচোন। এয়া হৈছে ভল্ভো বাছ, আমি দীঘাত যাম ভল্ভো বাছত, আৰু 3 ঘণ্টা লাগিব জাৰ্ণি কলকাতাৰ পৰা দীঘালৈ। আমাৰ অল ফেমিলি, মোৰ ভাইটি, ভাইটিহঁতৰ ফেমিলিও আছে ইয়াতে, আমি 3 ঘণ্টা জাৰ্ণি কৰিলোঁ, এয়া আহি পালোঁ দীঘা। আহি পালোঁ, এতিয়া আমি যাওঁ এই টাংকা গাড়ীত, টাংকা গাড়ীত উঠি হোটেল সৰনাথ আছিলোঁ। বহুত ধুনীয়া হোটেলখন, অনলাইনত আমি বুকিং কৰিছিলোঁ আৰু ইয়াতে বহুতেই ভাল লাগিছে আহি। হোটেলখন বহুতেই ধুনীয়া আৰু চুইমিং পুল আছে, সেইকাৰণে আমি ইয়াতে ল'লোঁ। চ' অল ফেমিলি আমি আহি পালোঁ, ভাইটিৰ ফেমিলি আৰু আমাৰ ফেমিলি একেলগে আমি ৰুম ল'লোঁ, বেলেগ বেলেগ ৰুম, কিন্তু এটা হোটেলতে ল'লোঁ। চ' এতিয়া ৱাও গাইজ, সঁচাকৈ বহুতেই ধুনীয়া হোটেলখন, আৰু ইয়াতে আমি চুইমিং পুলৰ কাৰণে আমি ইয়াতে ল'লোঁ। আৰু দীঘাত প্ৰায়ভাগ হোটেলতে চুইমিং পুল আছে, চুইমিং পুলৰ মজা ল'বৰ কাৰণে আমি ইয়াতে ৰুম ল'লোঁ। সঁচাকৈ বহুত ভাল হোটেলখন, আৰু আমি একেলগে গোটেইকেইটা ইয়াতে থাকিলোঁ। 2খন বেড দিছে, আমি 5টা মানে ফেমিলি, আমি 5জন আছিলোঁ ফেমিলিৰ। চ' ইয়াতে আমি ধুনীয়াকৈ থাকিলোঁ, থাকিম, আৰু এতিয়া আমি ফ্ৰেছ হ'ম আৰু লাঞ্চ কৰিব যাম, তাৰপিছত আমি ইয়াতে চুইমিং কৰিম। চ' চাই থাকিব আমাৰ ব্লগটো। এতিয়া আমি খাব যাই আছোঁ, ন বেবি খাব গৈ আছোঁ, হয়নে? অঁ বেবি চাই আছে, এতে গাধুম নেকি? ৰিজু ধৰচোন এইটো মাৰ ৰাখে। আৰু এয়া হৈছে স্বৰ্ণাৰ ৰেষ্টুৰেণ্ট, মানে আমি ৰেষ্টুৰেণ্টত এতিয়া লাঞ্চ কৰিম আৰু তাৰপিছত আমি চুইমিং পুল ঘূৰিব যাম। চ' বহুত ধুনীয়া স্বৰ্ণাৰ ৰেষ্টুৰেণ্টখনো চুইমিং পুলৰ কাষতে, আপোনালোকে চাই থাকিব। নেক্সট ভ্লগটোত আমি চুইমিং কৰা আপোনালোকক দেখাম অল ফেমিলি। চ' থেংক ইউ ছ' মাছ এই ভ্লগটো চোৱাৰ কাৰণে।